আপোনালোকে যদি আসাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট গ্ৰেড 4 আৰু থাৰ্ড গ্ৰেডৰ কাৰণে এক্সাম দিছিল যেতিয়া কিন্তু এপ্লাই হৈছিল তেতিয়া কিন্তু চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে যে যিসকলে ফেল কৰিব সেইসকলৰ একাউণ্টত কিন্তু লগে লগে এপ্লিকেশ্যন ফিজটো ঘূৰি আহি যাব যিহেতু গ্ৰেড 4 ৰিজাল্ট হৈ গ'ল এতিয়ালৈকে কিন্তু ফিজটো ঘূৰি অহা নাই যদি আপোনালোকে নিউজটো পাহৰি গৈছে আপোনালোকে ফাৰ্ষ্ট নিউজটো চাই লওক সকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম তেওঁলোকে যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই বেংক একাউণ্টলৈকে আমি এতিয়া কথা হ'ল যে আপোনালোকে ফিজটো কেনেকৈ ৰিফাণ্ড পাব মই আজি এইটো ভিডিঅ'ত আপোনালোকক ফুল প্ৰচেছ দেখুৱাই দি আছোঁ বহুতে কিন্তু কৈ আছে যে মই কিন্তু অনলাইনৰ দোকানৰ পৰা এপ্লাই কৰিছোঁ মোৰ ফিজটো কিন্তু তাত ঘূৰি আহিব সেইটো নহয় ইয়াত কিন্তু এটা অপশ্যন আহি যাব আপোনালোকে লগ ইন কৰিব লাগিব তাৰপিছত আপোনালোকে যিটো একাউণ্ট নম্বৰ ইয়াত এড কৰি দিব সেইটো একাউণ্টত কিন্তু আপোনাৰ এপ্লিকেশ্যন ফিজটো ৰিফাণ্ড আহি যাব বহুতে কিন্তু কমেণ্ট কৰিছে যে মই কৰিছোঁ অনলাইনৰ দোকানৰ পৰা এপ্লাই তাত কিন্তু মোৰ ফিজটো ঘূৰি আহিব সেইটো নহয় আপোনালোকে কিন্তু ইয়াত নিউকৈ আপোনাৰ যিকোনো এটা একাউণ্ট এড কৰি দিব লাগিব তেতিয়াহে আপোনালোকে ফিজটো লাভ কৰিব এতিয়াও কিন্তু সেইটো প্ৰচেছ দিয়া নাই অতি শীঘ্ৰে কিন্তু ৰিফাণ্ড প্ৰচেছটো দি দিব তেতিয়া কিন্তু আপোনালোকে আপোনাৰ এটা যিকোনো বেংক একাউণ্ট নম্বৰ এড কৰি দিব তাত কিন্তু আপোনাৰ এপ্লিকেশ্যন ফিজটো ৰিফাণ্ড আহি যাব আপোনালোকে কিন্তু এনেকুৱাকৈ ফিজটো লাভ কৰিব যদি আপোনালোকে ভাবি আছে যে মই কৰিছোঁ অনলাইনৰ দোকানৰ পৰা এপ্লাই তাত ফিজটো ঘূৰি আহিব সেইটো কিন্তু নহয় সেইটো প্ৰচেছ কিন্তু দি আছে মই আপোনালোকক সকলোৰে আগত ভিডিঅ' দি দিম